অফিসৰ একাউণ্টত তিনি মাহত লাভ কৰিব 61,500 টকা, লগতে প্ৰতি মাহে লাভ কৰিব 20,500 টকা। আপোনাৰ আছে নেকি পোষ্ট অফিসৰ একাউণ্ট? পোষ্ট অফিসৰ কোন আঁচনিত লাভ কৰিব এইসমূহ টকা সবিশেষ জানিবলৈ ভিডিঅ'টো শ্বেয়াৰ কৰি সম্পূৰ্ণকৈ চাওক। ডাকঘৰত একাধিক মাহেকীয়া আয়ৰ আঁচনি আছে। জ্যেষ্ঠ নাগৰিক সঞ্চয় আঁচনি এনে এখন আঁচনি জ্যেষ্ঠ নাগৰিকসকলৰ মাহেকীয়া খৰচ পূৰণৰ বাবে ডাকঘৰটোৱে এই আঁচনিখন উলিয়াইছে। কিন্তু কিছুমান চৰ্ত আছে। যি নহওক, ডাকঘৰৰ মাহেকীয়া আঁচনিত কিমান টকা বিনিয়োগ কৰিব পাৰিব তাৰ হিচাপ ইয়াত দিয়া হ'ল। জ্যেষ্ঠ নাগৰিক সঞ্চয় আঁচনি। ডাকঘৰৰ জ্যেষ্ঠ নাগৰিক সঞ্চয় আঁচনিৰ বাবে ন্যূনতম 20,00,000 টকা বিনিয়োগ কৰিব লাগিব। সৰ্বাধিক 30,00,000 টকা বিনিয়োগ কৰিব পাৰিব। প্ৰতি মাহে এই আঁচনিখনত বিনিয়োগকাৰীয়ে কিমান টকা পাব সেয়া বিনিয়োগৰ পৰিমাণৰ ওপৰত নিৰ্ভৰ কৰে। প্ৰসংগক্ৰমে উল্লেখযোগ্য যে এই আঁচনিখনত বিনিয়োগ কৰিলে ধাৰা 80ৰ অধীনত কৰ কৰ্তনযোগ্য। জ্যেষ্ঠ নাগৰিকে এই ডাকঘৰৰ আঁচনিত বিনিয়োগ কৰিব পাৰিব। 60 বছৰ আৰু তাৰ ওপৰৰ লোকসকলক মনত ৰাখি এই আঁচনিখন বনোৱা হৈছে যাতে তেওঁলোকে অৱসৰৰ পিছত নিয়মীয়াকৈ আয় কৰিব পাৰে। স্বেচ্ছামূলক অৱসৰ লোৱাসকলে জ্যেষ্ঠ নাগৰিক সঞ্চয় আঁচনিত বিনিয়োগ কৰিব পাৰিব। বৰ্তমান চৰকাৰে এই আঁচনিৰ 8.2% সুত দি আছে। এই আঁচনিখনত জ্যেষ্ঠ নাগৰিকসকলে একেলগে 15,00,000 টকা বিনিয়োগ কৰিলে প্ৰতি ত্ৰিমাসিকত 10,250 টকা উপাৰ্জন কৰিব পাৰিব। 5 বছৰৰ পাছত সুতৰ আয় হ'ব 2,00,000 টকা আৰু যদি কোনোবাই সৰ্বাধিক 30,00,000 টকা বিনিয়োগ কৰে তেতিয়া তেওঁ প্ৰতি বছৰে 2,46,000 টকা সুত পাব। তাৰমানে মাহে 20,500 টকা পাব। 3 মাহত আহিব 61,500 টকা। আঁচনিৰ সুবিধা জ্যেষ্ঠ নাগৰিক সঞ্চয় আঁচনি হৈছে ভাৰত চৰকাৰৰ দ্বাৰা পৰিচালিত এখন সৰু সঞ্চয় আঁচনি। আয়কৰ আহ্বানত ধাৰা 80ৰ অধীনত বিনিয়োগকাৰীয়ে 1.5 লাখ টকা পৰ্যন্ত কৰ্তন লাভ কৰে। বছৰি 8.2% হাৰত সুত আদায় কৰা হয়। প্ৰতি 3 মাহৰ মূৰে মূৰে সুতৰ পৰিমাণ পোৱা যায়। প্ৰতি বছৰে এপ্ৰিল, জুলাই, অক্টোবৰ আৰু জানুৱাৰী মাহৰ প্ৰথম দিনটোত একাউণ্টত সুত জমা হয়। নিউজ ডেস্ক ৰিপৰ্ট, জি টাইম।